Με κοιμάνε σπίτι, όχι μάνε από παρέ. Κόμπε θα πιέ. नमस्कार कुल प्रथम सकुक आम यूट्यूब चेनेल स्वागत और आज आम कल चेलेज खेल लैसो और कल चेलेज कूने कि खा पारे इतना कटा कटा के पाँच छः सात आठ न दस एगार बारह तेरह चौधरी चौधरी कल आस कैसे खा पारे विनार हम और कूने कम खा पारे लुजार सो लुजार पानिशमेंट आज विशेष सो शेष की पानिशमेंट कने का दीलिया है तो भिडियो एक चाहे सो बोलो देरी नक भिडियो आरम्भ करूँ कल खुआ स्टार्ट दी तो नक रेडी वन टू थ्री कबले दे लाइजे सिंगले खा लगे तो स्टार्ट करूँ वन टू थ्री गो स्टार्ट कने कि स्पीड कि खा पारे कमक खा दिए मोर तीन नम्बर तो अवस्था बेहद अलरेडी पाँचा मैं खाल तक छा खाले और खा चेस्ा कर खुलबले बल निका खुल बल निका मानी पेट बिखा
ছটা আধা খাই দিম নাখাবি থ মই দেউৰা খাই দিম পিছফালে আমাৰ মা আৰু বাই জুমি চাই হালত বেয়া কৈছে মই আৰু খাব নোৱাৰো মই হাঁহ মানি দিলো দেই এইটো এনেই জচত চিঙিলো মই নাই এগৰাকী হাৰিলে একদম ভাগৰ লাগি গ'ল তই কেইটা হাৰিলে দুটা তিনিটা চাৰিটা পাঁচটা ছটা মই খালো এক দুই তিনি চাৰি পাঁচ সাতটা মোকে অকল এটা বেছি খালে এটা থলো জিকিলে আৰু তাই মই নোৱাৰো বুলি হাত দাঙি দিলো তো মই লুজাৰ ময়ো উইনাৰ উইনাৰ আমাৰ পিঞ্চি ফুকন তো লুজাৰ আমাৰ জামিনি ফুকন তো তুমি মোক এতিয়া পানিছমেণ্ট কি দিবা কোৱা নে ভাবিব লাগিব ভাবিব লাগিব অ'কে তাই ভাবি লওক আৰু আমি এইখিনি এতিয়া চাফ কৰি লওঁ তো আমাৰ এতিয়া খাই হৈ গ'ল আৰু ৰাইজেও ভাবিলে যে মোক কি পানিছমেণ্ট দিব চব কৈ দিয়া যে মোক এতিয়া কি পানিছমেণ্ট গৈ তিনিআলিত গৈ ৰাস্তাৰ মাজত গৈ খানাত ধৰি বিছবাৰ উঠাব কৰিব লাগিব অঁ হয় নেকি কিন্তু মই কৰিব নোৱাৰো নকৰোঁ মই বেলেগ পানিছমেণ্ট দিয়া মই যিটো দিছোঁ সেইটো কৰিবই লাগিব তিনিআলিত বিছবাৰ দহবাৰ দে এটলিষ্ট কেনেকেচফুল হয় মই চাওঁগে কৰি কিনে বৰ বেয়া পানিছমেণ্ট এটা দিলে তো চাওঁচোন কিমানখিনি পাৰো তাই মোক কৈছিলে যে তিনিআলিত তো মেইন তিনিআলি কথা নেকি তিনিআলিত মই বিচাৰি দিম তো নহব এইটো এটা আলি এইফালে এইটো এটা পথাৰলৈ যোৱা আলি আৰু এইটো এটা চাই ৰখি থকাটো আলি তো এইটো তিনিআলি তো মই ইয়াতে কাণত ধৰিম কোনে কোনে চাব ধৰি এতিয়া কাণত নধৰে হেনো মন চন মাৰি বহি আছে ধৰিম কৈছোঁ নহ'ব তাই যিটো পানিছমেণ্ট দিছিলে সেইটো মই কৰিব নোৱাৰিলো চ' আজি ভিডিঅ'টো ইমানখিনিতে সামৰি মাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই।